रातिर शेषर पहरक ब्रह्म मुहूर्त बुली कोआ हय। प्राचीन ऋषि मुनिसकले एई समयर विशेष गुरुत्व दिसिल। एई समय ऐश्वरिक समय, एई प्रशंसार पात्री, अजर अमर उषा। कोन मानुहे तुमार सुखप्राप्त करिब पारे, काक तुमि सहजे सहाय करिब पारा, एलेहुआ लोके এই সুখৰ পৰা বঞ্চিত হয়। এই শ্লোকত ব্ৰহ্ম মুহূৰ্তৰ কথা কৈছে। ব্ৰহ্ম মুহূৰ্তত অৰ্থাৎ ব্ৰহ্ম পোৱাতেই গোসানী উষাদেৱীয়ে আমাৰ কাৰণে বৰ সুন্দৰ এক সময় লৈ আহে। কেওদেশৰ প্ৰকৃতিৰ পৰিৱেশ শান্ত, ধীৰ স্থিৰ, বায়ুমণ্ডল একেবাৰে বিশুদ্ধ। প্ৰাচীন ঋষিৰ মতে এই সময়তেই বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি হৈছিল। এই সময়ে পৰম ব্ৰহ্ম সময়। এই ব্ৰহ্ম মুহূৰ্তৰ সময় সূৰ্যৰ প্ৰথম কিৰণ ওলোৱাৰ আগতেই আৰম্ভ হয়। পুৱা 3:30 বজাৰ পৰা পুৱা 5:30 বজালৈকে বা 6 বজালৈকে বুলিও ধৰা হয়। এই সময়ছোৱাত প্ৰকৃতিৰ সুন্দৰ পৰিৱেশৰ লগতে আমাৰ মনো সুন্দৰ আৰু শুদ্ধ হৈ থাকে। এই সময় পৰম ব্ৰহ্মক ধ্যানৰ সময়, নিজৰ ইষ্ট দেৱতাক জপ কৰাৰ সময়। এই সময়ত জপ, প্ৰাৰ্থনা আৰু আৰাধনা কৰিলে আধ্যাত্মিক শক্তি বৃদ্ধি হয়। সেয়েহে প্ৰাচীন কালৰ ঋষিমুনিসকলকে ধৰি আজিৰ দিনৰ মহান সাধু সন্ন্যাসীসকলেও দিনটো আৰম্ভ কৰে উষা দেৱীয়ে লৈ অহা ব্ৰহ্ম মুহূৰ্তৰ পৰাই। এই সময় দেৱী দেৱতাৰ অতি প্ৰিয় সময়। এই সময়ছোৱাত হোমযজ্ঞ কৰাৰ বাবে উপযোগী সময়। আজিও দক্ষিণ ভাৰতত পূজা অৰ্চনা হোমযজ্ঞৰ বাবে ব্ৰহ্ম মুহূৰ্তই বাছি লয়। প্ৰকৃতিৰ এই সুন্দৰ সময়খিনিত চৰাই চিৰিকটি উঠি দিনটোৰ বাবে ওলাই যায়। খেতিয়কসকলে পথাৰলৈ যায়। আকৌ পদুম ফুল পাহো এই সময়তে ফুলি উঠে। এই মনোরম সময়খিনি সেয়েহে নতুন কাম আৰম্ভ কৰিবৰ বাবে অনুপম সময়। শাস্ত্ৰত বৰ্ণিত আছে, এই সময়তে শুৱাপাতি এৰি ভগৱানক উপাসনা কৰি দিনটো আৰম্ভ কৰিব পাৰিলে দশোদিশ উজ্বলি উঠিব।